লৰালিকাল হৈ থাকো মানে আমি যেতিয়া আমাৰ এটা বয়স আছিল লৰালিকালৰ তেতিয়া আমি নদীত গৈ আমি খেলো ঘৰ বনাও কইনা দৰা সাজু এটো কাবাডী খেলো নদী বালিত মাছ মাৰো আমি এটো সমনীয়া লগত মাছ ধৰো বালি ভাত খাওঁগে বনভোজ খাওঁ বালিতে নদীৰ লগত সেইবোৰ এতিয়াও আমাৰ মনত আছে মানে নদীৰ লগত এনেকুৱা স্মৃতি আছে আমাৰ এতিয়াও জীৱিত হৈ নদীৰ বিনে যিকোনো জীৱইটো জীয়াই থাকিব নোৱাৰে নদীখন যদি থাকে আমাৰ জীৱনটো বৰ ভালে থাকিব বুলি ভাবোঁ আৰু নদীটো সদায় বিশুদ্ধ হ'লে আমি ভাল পাওঁ अभी उस पार चली जाती हैं तो हम लोग जमीन पर जाती हैं नदी में तो उसको जोतते हैं बोते हैं रकम पैदा करते हैं बच्चे जीवन उसी से बिताते हैं और नदी में मछलियाँ भी मार लेते हैं उनसे उनका खर्च चल जाता है और जब नदी नज़दीक आ जाती है तो कभी हमारे लोग फसल को नष्ट कर देती है घर में पानी भर के हम लोग को प्रभावित कर देती है हम लोग बहुत परेशान हो जाते हैं माता सीघा समय आम बहुत असुविधा देखा दी সাধাৰণক বহুত নথিপত্ৰও উঠি গৈছিলে ঘৰ দুৱাৰ ভাঙি শেষ কৰিছিলে বিশেষকৈ টচা আৰু অক্সফাৰ্মক আমি যেতিয়া লগ পালোঁ তেতিয়াৰ পৰা আমি বহু নজনা কথা শিকিব পাৰিলোঁ বুজি পালোঁ কেনেধৰণে কৰিলে আমাৰ মহিলাসকল স্বাৱলম্বী হ'ব পাৰে ঘৰ সংসাৰ চলাব পাৰিব নিজকে স্বাৱলম্বী হ'ব পাৰিব তেনেকুৱা ধৰণৰ বহুত কথাই আমি শিকিব পাৰিলোঁ আমাক টচা আৰু অক্সফাৰ্মে আমাক তেজপুৰ ট্ৰেইনিঙলৈ লৈ গৈছিলে তেজপুৰ ট্ৰেইনিঙত আমাক বহুত দূৰ প্ৰজেক্ট এইটো দেখুৱাবলৈ লৈ গৈছিলে আমাক ছাৰ্ভেত তেতিয়া দং এটা দং পানী নলাৰ দৰে এটা পানী পাহাৰৰ পৰা বাগৰি আহে সেই পানীটো তেখেতলোকে কেনেকৈ সংৰক্ষণ কৰি বুজি পাই আহি আমি ট্ৰেইনিঙৰ পৰা আহি আমি গাঁৱৰ সকলো মহিলাকে তেনেধৰণে আমি তাত যেনেধৰণে ট্ৰেইনিং পালোঁ তেনেধৰণে আমি ইয়াতো তেনেকৈ বুজাইছোঁহি বুজোৱা মতে আমাৰ ইয়াত বিভিন্ন ধৰণৰ ৰবি শস্য কৰিছে কিবা কৰিছে তেনেকুৱা এইটো পানী কেনেধৰণে দিব লাগে কেনেধৰণে সংৰক্ষণ কৰিব লাগে তেনেধৰণৰ কৰি মানে বিভিন্ন ধৰণৰ এইটো উপাৰ্জন পথ উলিয়াব পাৰিছে আমাৰ মহিলাসকলে আৰু আমাৰ টচা প্ৰজেক্টটো পায় এতিয়া আমি আমাৰ পানীটো বহুত অসুবিধা আমাৰ এই আমাৰ গাঁৱত বা অঞ্চলত তেখেতলোকে আমাক পানীৰ যোগানটো কেনেকৈ কৰিব পাৰি আমাক পাব্লিক হেল্থলৈ লৈ গৈছিলে আৰু পানীটো কেনেধৰণৰ চেক কৰিব লাগে কেনেকুৱা ধৰণৰ বিশুদ্ধ পানী খাব লাগে তাকো আমাক পি এইচ চি নিলে নি পেলাই আমাক পানী সেইটো চেক কৰাইছিলে আৰু আমাৰ ইয়াত বিভিন্ন ধৰণৰ সমস্যা আছে সেইবোৰ তেখেতলোকে আমাক যিটো লগত লৈ জি পি ডি পিত পঞ্চায়তে জি পি ডি পিত এইটো অন্তৰ্ভুক্ত কৰাইছে হয়তো আমি সেইপিনৰ পৰাও কিবা এটা উপকৃত হ'ম বুলি ভাবিছোঁ সেইটো কাৰণে আমি টচা প্ৰজেক্টত বহুত বহুত ধন্যবাদ জনাইছোঁ যে আমাক নজনা কথা শিকাইছে বহুত ধন্যবাদ জনাইছোঁ।